দর্শক বিন্দু, পিভিআর এমবিএস মলৰ ডাইৰেক্টৰছ কাটত মই আপোনাক দেখাই আছো। আৰু ইয়াৰ পৰিৱেশ বহুতেই ভাল। আপোনালোকে এবাৰ হ'লেও পিভিআর ডাইৰেক্টৰছ কাটত আহিব চিনেমা চাবলৈ। ইয়াৰ এম্বিয়েঞ্চটো সঁচাকৈ মন মুহি লয়, বহুত ধুনীয়া এম্বিয়েঞ্চ মলৰ পিভিআর ডাইৰেক্টৰছ কাট। ইণ্ডিভিজুৱেল ছিট উইথ ৰিক্লাইনাৰ, এভৰি ছিট হেভ ৰিক্লাইনাৰ, চব ছিটতে ৰিক্লাইনাৰ আছে উইথ ৰিম'ট বটন, ছাউণ্ডৰ পৰা লৈ পিনে বিভিন্ন সুবিধা সৈতে। আৰু ইয়াত আপোনালোকে খানা অৰ্ডাৰ দিবৰ কাৰণে এটা বাটন ল'ব, মানুহ আহি আপোনাৰ অৰ্ডাৰ ল'ব, আৰু ই আপোনাৰ কমপ্লিট ইলেক্ট্ৰনিক ছিটটো আপ ডাউন কৰিব পাৰে। আহক এবাৰ ইয়াত এনজয় কৰক।